হাই ফ্ৰেণ্ড, মই ৰমেন, ৰমেন তেজপুৰ চেনেলৰ পৰা কৈছোঁ। মই বৰ্তমান উপস্থিত আছোঁ নলবাৰীৰ বৰভাগ কলেজ, বৰভাগ কলেজত আছোঁ, নলবাৰী কালাক। মামা ময়ো আছোঁ, মোৰ মামাজনো আছে। আহক আমি চাওঁ। আমি চাইকেল এইখন চাইকেল আমাৰ চাইকেল মাৰি আহিছোঁ। এইখন কলেজ আপোনাক মই গেটৰ পৰা দেখাই দিছোঁ। এইখন কলেজ, নলবাৰী কালাকতে অৱস্থিত। আহক আমি তেওঁলোক সোমাই যাওঁ। এইখন 1964ত উপস্থিত উপস্থাপন কৰা হৈছিলে। কলেজ চাওক। ভাইটি এজন লগ পাইছোঁ, ভাইটি বোলে আহা। আমি ইয়াত ভাইটি এজন লগ পাইছোঁ, এজন ভাইটিজনক লগ পালোঁ আমি। তো ভাইটিক আমি সুধিম বৰভাগ কলেজৰ বিষয়ে, মোকতো চিনি পাইছে। ভাইটি, তোমাৰ নামটো ক'বা। মোৰ নাম শ্ৰী যতীশমান কলিতা। তো তুমিও ইয়াত, তুমি কোন কোন মই ইয়াতে এইবাৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ কৰি আছোঁ। ইয়াতে পঢ়া এইবাৰ কোনো ইয়াৰ এইবাৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ। এইখন কলেজৰ বিষয়ে বহুত নাম শুনিছোঁ। তো পঢ়ি কেনে লাগে ইয়াতে? ইয়াতে পঢ়ি ভালেই লাগে। ইয়াৰে টিচাৰখিনিও আমাৰ লগত খুব ফ্ৰেণ্ডলি হয়। আপোনালোকে শুনিছে যে বৰভাগ কলেজৰ বিষয়ে আমি শুনিছিলোঁহে। তো আমি ইয়াতে গৈ তেওঁৰ পৰা গম পালোঁ, ইয়াৰ ষ্টুডেণ্টৰ পৰা গম পালোঁ যে বৰভাগ কলেজখন কিমান ভাল, ফ্ৰেণ্ডলি পঢ়ায়। তো ইয়ালৈ আহক, চাওক কলেজখন বিৰাট সুন্দৰময় জেগা। এইটো নলবাৰী কালাক পৰে ন? কালাক, নলবাৰী কালাকতে এইটো উপস্থাপন কৰাইছে। এইটো চাওক, আহক ভাইটি, লগ পাই ভাল লাগিলে। অঁ থেংক ইউ। ঠিক আছে, থেংক ইউ। আমি ভিতৰলৈ অকণমান, তো মামাই আমাৰ ভাইটিজনক লগ পাইছে। আমি ভিতৰলৈ সোমাই গৈ আছোঁ, আৰু ভিতৰলৈ যাওঁ। সোমাই আহিছোঁ। আৰু আপোনাৰ নামটো ক'ব? মোৰ নাম খগেন কলিতা। খগেন কলিতা, এতিয়া বৰভাগ কলেজৰ বিষয়ে আমি শুনিছোঁ জাষ্ট, তেওঁক আপুনি অকণমান কওক বিষয়ে। অকণ বৰভাগ কলেজ বিষয়ে মানে ধৰক, এইটো 1964ত এষ্টাব্লিছ হৈছে। হয় হয় হয়। আৰু এইখন যেতিয়া এষ্টাব্লিছ হয় তেতিয়াতো এইটো মানে গ্ৰাম্যাঞ্চল, এইখন বান প্ৰপীড়িত অঞ্চল। গতিকে বান প্ৰপীড়িত অঞ্চলত এই বৰভাগৰ কেইজনমান বিদ্যালয়ৰ ৰাইজে অশেষ কষ্ট কৰি, হয়, যাতে আমাৰ এই বৰভাগৰ ৰাইজ যাতে বা ল'ৰা ছোৱালীখিনি যাতে উচ্চ শিক্ষাৰ পৰা বঞ্চিত নহয়। তো আপোনাৰ ষ্টুডেণ্টজন লগ পালোঁ মই ইয়াতে, তেওঁ ক'লে যে ইয়াৰে শিক্ষক শিক্ষয়িত্ৰীয়ে মানে ফ্ৰেণ্ডলি বিহেভ কৰে। তেওঁ আপোনাৰ শুনিব বিচাৰিছোঁ সেইখিনি। আৰু শিক্ষক আৰু ষ্টুডেণ্টৰ মাজত এটা ভাল সম্বন্ধ আছে আৰু, তেখেতসকলেও ভাল, ল'ৰা ছোৱালীখিনি ভালদৰে একাগ্ৰতা সহকাৰে শিক্ষানি শিক্ষা প্ৰদান কৰে। ল'ৰা ছোৱালীখিনিও শিক্ষকসকলক সন্মান সহকাৰে শিক্ষাখিনি গ্ৰহণ কৰে। আৰু ইয়াৰে আপোনাৰ বৰভাগ কলেজৰ পৰা উচ্চ নাম লৈ পেলাই পাছ কৰিছে ইয়াৰ পৰা যথেষ্ট মানুহ, তাৰমানে বৰভাগ অঞ্চলত তাৰমানে যথেষ্টখিনি প্ৰডাকশ্যন হৈছে বৰভাগ কলেজৰ পৰা। আৰু আপোনাৰ লগ পাই ভাল লাগিলে। ধন্যবাদ। ঠিক আছে, মই ৰমেন, ৰমেন তেজপুৰ চেনেলত আমি লগ পাব, আপুনি দেখা পাব ইউটিউবত। আচ্ছা ঠিক আছে, তো আমি আৰু অকণ ভিতৰলৈ সোমাই যাওঁ বৰভাগ কলেজৰ। তো তেওঁৰ পৰা আমি অকণমান জানিব বিচাৰিছোঁ। অধ্যক্ষজন আছে, অধ্যক্ষৰ পৰা জানি ল'ব, এতিয়া মোৰ পৰা অলপ জানিব বিচাৰে। আপোনাৰ পৰিচয় দিব। নমস্কাৰ, মোৰ নাম শ্ৰী কৈলাশ চন্দ্ৰ দাস। বৰভাগ মহাবিদ্যালয়ত মই কৰ্মচাৰী কাম কৰোঁ। 1993ত মই ইয়াত জইন কৰোঁ আৰু এতিয়ালৈকে মই ইয়াত কাম কৰি আছোঁ। এই বৰভাগ মহাবিদ্যালয়ৰ মানে শৈক্ষিক পৰিৱেশৰ পৰা আন্তঃগাঁথনি আগৰ তুলনাত বহুখিনি উন্নত হৈছে আৰু বৰভাগ মহাবিদ্যালয়ে 100 বছৰ পৰিপূৰ্ণ হৈছে। সোণালী জয়ন্তী সুন্দৰভাৱে উদযাপন কৰা হৈছে আৰু ইয়াৰ অঞ্চলটো বানপানীৰে পীড়িত হ'লেও ইয়াৰ ছাত্ৰ ছাত্ৰীসকলে আৰু শিক্ষক কৰ্মচাৰীসকলেও যথেষ্ট পৰিমাণে ছাত্ৰ ছাত্ৰীখিনিক সহায় সহযোগিতা আগবঢ়াইছে। আমি সোমাওঁতে ইয়াতে লগ পালোঁ ষ্টুডেণ্টজনক। তেওঁ ক'লে যে আমাৰ ইয়াত শিক্ষয়িত্ৰীয়ে ফ্ৰেণ্ডলি কথা পাতে, ফ্ৰেণ্ডলি কথা পাতে, ফ্ৰেণ্ডলি দৰকাৰ এইটো বস্তু, ফ্ৰেণ্ডলি শিক্ষকসকলেও ফ্ৰেণ্ডলি ষ্টুডেণ্টক মানে সহযোগিতা আগবঢ়ায়। আৰু তাৰ লগতে আমাৰ কৰ্মচাৰীসকল যদিও মানে কোনো ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিছনৰ আণ্ডাৰত আমি অন্তৰ্ভুক্ত নহয়, তথাপিও আমি
ছাত্র ছাত্রী শিক্ষক সকলকে আমি যথেষ্ট পরিমাণে সহযোগিতা আগবঢ়াই আছো। মুঠৰ ওপৰত ইয়াত কাম করে আমি যথেষ্ট সুখী। বৰভাগ মহাবিদ্যালয়ৰ জয় হোক এই কামনাৰে মোৰ বাক্য হ'ব নিশ্চয়। তো আপোনালোকে শুনিও পালে বৰভাগৰ বিষয়ে, আমি আৰু অকণমান জানিম আমাৰ ইয়াৰ যিজন প্ৰিন্সিপাল তেওঁৰ বিষয়ে বা অকণমান। আমি ছাৰৰ ৰুমলৈ গৈছোঁ আপোনাৰ পৰিচয় দিব ছাৰ, আৰু বৰভাগ কলেজৰ বিষয়ে যিটো আপোনাৰ যিখিনি আছে বিষয়ে অকণ ক'ব পাৰে। মোৰ নাম চিন্দুজা ৰহমান, মই 1989ৰ পৰা এই কলেজত আছোঁ, ডিপাৰ্টমেণ্ট পলিটিকেল চায়েন্স, তাত বহু বছৰ মই হেডশ্বিপত থাকিম। তাৰপিছত আকৌ মই 2019ৰ মে'ৰ পৰা, মে'ৰ 1 তাৰিখৰ পৰা মই প্ৰিন্সিপাল আই চি হিচাপে দায়িত্ব লৈ আছোঁ। আৰু মই যেতিয়া প্ৰথম ইয়াত জইন কৰোঁ তেতিয়া আমাৰ এই চাৰণটো ইমান উন্নত নাছিলে, এতিয়া বহুত উন্নত হৈছে। আমি যেতিয়া আহিছিলোঁ প্ৰথম যিটো মাহ এইবিলাক বিল্ডিং আছিলে, পিছত আকৌ এইবিলাক এইটো প্ৰথম এইটো বিল্ডিং হয়, তাৰপিছত আকৌ মানে চেষ্টা কৰোঁ একটু ভাল আমাৰ এটা ডিজিটেল লাইব্ৰেৰী হৈছে। আমাৰ নলবাৰী ডিষ্ট্ৰিক্টৰ ভিতৰত ভাল কলেজবিলাকৰ ভিতৰত ভাল লাইব্ৰেৰী, আমাৰ উন্নত লাইব্ৰেৰী। আমি বহুত জাগাত গম পালোঁ যিহেতু শুনিছোঁ বা আমি সৰু পৰা দেখিছোঁ, তো বৰভাগ কলেজত মানে অলপ আগতো কৈছে যে আমাৰ জানে চবেই বৰভাগ অঞ্চল মাধ্যমিক অঞ্চল আছিল, আহক আমাৰ ইয়ালৈ আহক, বৰভাগ কলেজলৈ আহক, আহি চাওক যিহেতু নলবাৰীৰ গাঁৱত উপস্থিত এই মহা কলেজ, আপোনালোকে ইয়াত আহি লাইব্ৰেৰীখন চাওক, চাওক চাই কৰোঁতে। আৰু ছাৰ আৰু আমাৰ শিক্ষাৰ ক্ষেত্ৰত যিটো পৰিৱেশ আমাৰ খুব ভাল, আৰু ইয়াৰ মানুহবিলাক সচৰল মানুহ, আৰু পৰিয়াল ভূমি পৰিয়াল তেনেকৈ নাই, তেনেকুৱা আমাৰ বিজ্ঞ পৰিয়ালৰে বেছি ল'ৰা ছোৱালী, গতিকে তেওঁলোক ইয়াত পঢ়ে। আৰু আমাৰ প্ৰত্যেক বছৰে আমাৰ ৰিজাল্ট ক্ৰমাগত খুব ভাল হৈ আছে, পাৰ্চেণ্টেজ খুব ভাল হৈ আছে। আৰু আগততো ছেমিষ্টাৰৰ আগততো খুব বেছি এনেবিলাক আমাৰ নটিছ বোৰ্ড আছে, এইবিলাক ভাল ৰিজাল্ট আছিল। এতিয়াও মই প্ৰত্যেক ডিপাৰ্টমেণ্টতে আমাৰ 5-6টাৰ ওপৰত মানে 5 ক্লাছ পায়ে ডিপাৰ্টমেণ্টকেইটাত। আৰু এতিয়া আমি এইবাৰ আকৌ আজি মোটামুটি 3 বছৰ হ'ল ছায়েন্সৰ 2টা ডিপাৰ্টমেণ্টত আমি অনাৰ্চ মেজৰ খুলিছোঁ, কেমেষ্ট্ৰি আৰু বিউলজি, গতিকে মেথ্ছ আৰু কেমেষ্ট্ৰি। এতিয়া বাকীকেইটাৰ আমি চেষ্টা কৰি আছোঁ, ইতিমধ্যে আমাৰ ইয়াত বি এডৰ হেৰি এটা দিছে চৰকাৰে, এইটো প্ৰচেছ চলি আছে আমাৰ বি এড কোৰ্চটো, মানে ইণ্টিগ্ৰেটেড বি এড কোৰ্চ সেইটো বনালে, সেইটো আমাৰ অহাবছৰৰ পৰা আৰম্ভ হ'ব লাগে কোৰ্চটো। গতিকে দেখিছোঁ আমাৰ এতিয়া যিটো ষ্টেট কাৰো উন্নত হ'ব, বিয়াত আহিলে বিয়াত কোৰ্চটো যদি ইয়াত হৈ যায় তেতিয়া আমাৰ যথেষ্ট উন্নত হ'ব, আৰু ল'ৰা ছোৱালী আমাৰ এনট্ৰেনমেণ্টো বাঢ়ি যাব। আৰু আগতকৈ বহুত এনট্ৰেনমেণ্ট বাঢ়িছে এতিয়া, যদিও আমাৰ একেবাৰে ভিতৰ অঞ্চলৰ কলেজ, তথাপি আমাৰ ইয়াত পৰিৱেশটো খুব ভাল, শিক্ষাৰ পৰিৱেশটো খুব ভাল। আৰু ইয়াৰ পৰাতো বহুত ডাঙৰ ডাঙৰ অফিচাৰ হৈছে, ডাঙৰ ডাঙৰ হৈ গৈছে, ইয়াৰ পৰা বহুত হৈ গৈছে ইতিমধ্যে। গতিকে আৰু অলপতে আমাৰ আমি সোণালী জয়ন্তী পালন কৰিলোঁ, বৰ্তমান 55 ইয়াৰ্ছ হৈছে যদিও আমি অলপ পলম হ'ব পৰা, কিন্তু সোণালী খুব খুব ভাল হৈছে আমাৰ সোণালী জয়ন্তী, আমি ছাকচেছ, বহুত টকা পইচা খৰচ কৰা হৈছে, আৰু এইবিলাক চব দান বৰঙণি হৈছে, ৰাইজে দিছে টকা পইচা, তেনেকৈ হৈছে খৰচ, আৰু খুব ভাল পৰিৱেশ হৈছে আমাৰ, সেইটো আমাৰ ছাকচেছ, আমাৰ ছাকচেছ। আৰু এতিয়া বিদ্যাধিনী দিশটোত আমাৰ ভাল, আমাৰ ষ্টাফ বহুত ভাল,
আমি সমাপ্তি ভাইদেউ পালে আমি বিশেষ চিন্তা থাকিলো আৰু তেওঁ ক'লে যে ইয়াতে আমাৰ ছাৰ বাইদেউহঁতে ফ্ৰেণ্ডলি ভাল আছে, তেওঁলোকে আমাক কিভাবে সহায় কৰে প্ৰথমতে ঠিক আছে আহিছোঁ। আমি লাইব্ৰেৰীলৈ গৈ আছোঁ, আমাক দেখুৱাবলৈ চেষ্টা কৰিছে মামা এজনে, আগত গৈ আছে, তেওঁ ইয়াতে বহুদিন ধৰি কৰ্ম কৰি আছে, তো আহক চাওঁ। আহিছোঁ গৈ আছোঁ, লাইব্ৰেৰীখন বন্ধ আছে, আমাৰ বাইদেউ খুলি আছে। বগাই গৈ আছোঁ, ভিতৰলৈ সোমালোঁ। লাইব্ৰেৰী আহক, লাইব্ৰেৰীখন চাওক, বৰভাগ কলেজলৈ আহক। বিৰাট ডাঙৰ লাইব্ৰেৰী, ইয়াত গ্ৰন্থবোৰ এনেকৈ ৰখা হৈছে। ছাৰ, ইয়াতে যিকোনো ধৰণৰ কিতাপেই পোৱা যায় ন? আমি বাইদেউৰ পৰা কিছু জানিব বিচাৰিছোঁ। বাইদেউ ইয়াত বহুদিন ধৰি কৰি আছে যিহেতু, বাইদেউ আপুনি কওক ইয়াৰ বিষয়ে অলপ, কওক কিমান বছৰ হ'ল কাম কৰা আপুনি ইয়াতে, গোটেইখিনি কওক ইয়াতে। মোৰ কাম ইয়াতে আজি, নামটো আপোনাৰ? মোৰ নাম শ্ৰী ৰাণু কলিতা। হয়, ইয়াতে মই 2012 চনৰ পৰা কাম কৰি আছোঁ। ইয়াতে মই দুটা তিনিটাকৈ প্ৰিন্সিপাল ছাৰ পালোঁ এতিয়া, তিনিটা। সঞ্জয় তালুকদাৰ ছাৰ এইটো চাৰিটা আছে, সঞ্জয় তালুকদাৰ ছাৰ চাৰিটা পাইছোঁ। ছাৰকেইজনৰ লগত মই ভালে চলি আছোঁ, ভালকৈ চলাই আছে কলেজখন, আৰু লাইব্ৰেৰীও ভালকৈ চলি আছে। ইয়াতে কোনো, আপুনি লাইব্ৰেৰীখনৰ বিষয়ে অলপ। লাইব্ৰেৰীত ল'ৰা ছোৱালী আহে বা ছাত্ৰ ছাত্ৰী আহি পেলাই ইয়াতে কোনো ধৰণৰ হেৰি পোৱা নাই, অসুবিধা পোৱা নাই। কিতাপ বা বাহিৰা কিতাপ বা গ্ৰন্থ, বেলেগ বাহিৰা গ্ৰন্থ সকলোখিনি পাই আছে ইয়াতে। ঠিক আছে, তো আপোনাৰ লগ পাই ভাল লাগিলে, নিশ্চয়। থেংক ইউ। এই লাইব্ৰেৰী তেজপুৰ ইয়াতে আমি কোনে উদ্বোধনী কৰিছিলে চাহ দেখাব বিচাৰিছোঁ আপোনাক, অমৰজ্যোতি চৌধুৰী ন, চাওক আপোনালোকে বহুত সুন্দৰ কলেজ, আহক চাওক। ইয়াত ডিপাৰ্টমেণ্টবোৰ চাওক, লিখা আছে ইংলিছ মেজৰ, এইটো হৈ গ'ল মেথামেটিক্স মেজৰ,
আমি পল সায়েন্স মেজর লকে যাও সাও সব সুন্দর এরিয়া সব আরো যার ক্লাসরুম মেজর ডিপার্টমেন্ট ক্লাসরুম এই কনফারেন্স রুম ন কনফারেন্স রুম সব মাছ আই ফেলে ফটো আগতে ল'লো নিশ্চয় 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 আহিম দিয়ক মামাই মাতিছে মাঘত তিনি ইয়াতে কিবা মন্দিৰো আছে দেউল আছে বিশেষভাৱে বহুত দীঘল এনেকুৱা কলেজ বেলেগত বাউণ্ডাৰীত নাই আৰু বহুত জেগা ইমানখিনি জেগা নাই আৰু ইয়াতে আছে আৰু কলেজ গ্ৰাম্য অঞ্চলত এনেকুৱা কলেজ নাই আৰু নলবাৰী ডিষ্ট্ৰিক্টত বেলেগ ঠাইত আমাৰ চাগে সম্ভৱ ক'ত আছে চাইকেল চাইকেল আছে চাইকেল আছে চাইকেল আছে এইবোৰ হ'ল ডিপাৰ্টমেণ্ট চাওক আজি বন্ধ দিন নহ'লে আৰু দুখ হ'ব পাৰি নহয় ল'ৰা ছোৱালী মামাই খুব ভাল পাইছে ইয়াতে ইয়াত ভাল লাগিছে আহি দিনৰ লগত ইয়াত আকৌ আহি মাঘত এইবোৰ ডিপাৰ্টমেণ্ট চাওক এইবোৰ লেবৰেটৰী কেমিষ্ট্ৰি লেবৰেটৰী এইটো আপোনাৰ ল'ৰাটোক ইয়াতে পঢ়াব বিচাৰেনে বিচাৰোঁ জুলজি ডিপাৰ্টমেণ্ট ঠিক আছে আমাক ছাৰে দেখুৱাব খুজিছে কেমিষ্ট লেবৰেটৰীটো চাওক আহক কি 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 সা সুবিধা আছে কি কি যন্ত্ৰ পাতি আছে চাওঁ আহক হয় প্ৰেক্টিকেল কৰা যায় বোলে কিবা কিবি মেডিচিন আমি নাজানো নামবোৰ ছাৰ জানিব কেমিকেল থোৱা আছে এলকহল আৰু কেমিকেল চাৰে আমাক দেখুৱাব চেষ্টা কৰিছে ধৈৰ্য ধৰক ধৰক খুলি আছে এয়া খুলি গ'ল চাওক কিমান ধৰণৰ কেমিকেল আছে ঠিক আছে থেংক ইউ হয় স্পেচমেণ্টবিলাক আৰু আছে বোলে চাওক ইয়াতে খাপ থোৱা হৈছে কিমান ধৰণৰ মাছ থোৱা হৈছে চাব পাৰিব যিটো খাপ মেডিচিন দি থৈছে কিমান ধৰণৰ বস্তু আছে ইয়াতে কাছ আছে মাছ আছে বহুত ধৰণৰ বস্তু চাব পাৰিব আপুনি আপোনালোকে আহক ইয়াতে চাব পাৰিব গেট থৈ বস্তু লাইটৰ কাৰণে দেখাব পৰা নাই তো বৰুৱা কলেজলৈ আহক চাওক
ডিপার্টমেন্ট আছে, আমি দেখাব চেষ্টা কৰিছো। কেমেৰা লৈ হওক, কেমেৰা আগত লৈ হওক, আৰু বিভাগ আছে ইয়াতে দেখুৱা হওক। আমি আহি মেকানিক দুখন পালোঁ, এই গোটেইখিনি দিয়া আছে বঢ়াবোৰ বিষয়ে। আপোনাৰ কেনে লাগিছে ইয়াতে? ভাল লাগিছে, ইয়াত আহি মামাৰ ভাল লাগিছে ইয়াত আহি পেলাই। আপোনালোকৰ ভাল দি কোৱা কিবা, আপোনালোকৰ ইয়াতে কিমান বছৰ হ'ল কাম কৰা? 13 বছৰ হৈছে। আপোনাৰ নামটো ক'ব? আপোনাৰ ঘৰ ক'ত? কালাগতে। আৰু খুৰা আপোনাৰ? মোৰ ইয়াতে। আপুনি ইয়াত কৰে? মই এতিয়া নলবাৰীত থাকোঁ, মই ছায়েন্স ডিপাৰ্টমেণ্টত কাম কৰোঁ। হয় হয় হয়। আপুনি আপোনাৰ মানে কাম কৰা অভিজ্ঞতাটো অকণ ক'বক, এতিয়া কেনেকুৱা লাগিছে আপোনাৰ, কেনেকুৱা কি কাম কৰা অভিজ্ঞতা? ভালেই। 2005 ইয়াত এপইণ্ট হৈছে, মই জুলজি ডিপাৰ্টমেণ্টত কাম কৰোঁ। আমাৰ ডিপাৰ্টমেণ্টৰ মানে গোটেই ইনষ্ট্ৰুমেণ্টখিনি মানে নজৰ দি থাকোঁ আৰু ল'ৰা ছোৱালীখিনি যিখিনি পাৰোঁ হেল্প কৰি আছোঁ ছায়েন্সত। মানে ভালেই লাগিছে, পৰিৱেশটো ভাল আমাৰ বৰভাগ কলেজৰ। হয়, নিশ্চয় ভাল, নিশ্চয় ভাল। আগতকৈ মানে ছাত্ৰ ছাত্ৰীৰ সংখ্যাও বহুত বৃদ্ধি পাইছে, গতিকে আমাৰ যিখিনি শিক্ষক শিক্ষয়িত্ৰী আমাৰ কৰ্মচাৰী গোটেইখিনি এটা সামঞ্জস্য আছে, সদভাৱ এটা আছে, গোটেইখিনি মিলাপ্ৰীতিৰে গোটেই দিনটো ইয়াত নিজৰ ঘৰৰ নিচিনাকৈ আমি থাকোঁ। আৰু প্ৰিন্সিপাল ছাৰকো বোধহয় লগ পাই, হয় হয় আমি লগ পালোঁ। আমি ছাৰো ক'লে যিহেতু ইয়াতে ষ্টুডেণ্টক বিশেষভাৱে সহায় কৰা হয়, যিহেতু ইয়াত বহুত ধৰক মানে বহুত দুখীয়া ঘৰৰ মানুহ আছে, ইয়াতে পঢ়ি আছে, তেওঁ শুনি ভাল লাগিলে। ইয়াতে যিখিনি আগবাঢ়িছে পত্ৰৰ পৰা গোটেইখিনি গোটেইখিনি পঢ়ি ছাত্ৰ ছাত্ৰীক মানে আমাৰ শিক্ষক শিক্ষয়িত্ৰী আমাৰ কৰ্মচাৰীৰ ফালৰ পৰা মানে সহায় কৰি এনেকৈ, আৰু আমাৰ কলেজৰ পৰা বহুত মানে শিক্ষক বা বহুত ধৰণৰ মানে ডাঙৰ হেৰি ওলাই গৈছে ইয়াৰ পৰা, ইয়াত শিক্ষা গ্ৰহণ কৰিয়ে। মোটামুটি এইখিনিয়ে আৰু। ঠিক আছে, ঠিক আছে, লগ পাই ভাল লাগিলে। মামা হওক এই ছাৰ, ছাৰ এইফালে আছে, ছাৰে আমাক বিদায় দিব আহিছে। মামা, মামাও কৈছে আহিবও দিছে, আমি আহিবও দিছে, থাকিবও দিছে আমাৰ, আমি একেলগে আহিম। ঠিক আছে, বাই বাই।